Namaskar. Priyo darshok, Krishnakanta Khandikoi Rajik Mukto Bishwabidyaloyor Drishyo Saibo Bishesh Bidyayatonik Anusthan Himar Poridhi Bhangiloi Moi Sangeetai Apnalokok Swagatam Janaisu. Ei Bishwabidyaloyor Durabortii Shiksha Poddhotir Antargoto Shikkharthisokolor Babe Ei Anusthan Agborhua Hoy. Aji Ohomia Bibhagor Ohomia Sahityor Jugo Bibhajon Bishoyotir Eti Patritik Alochona Apnalokoloi Agborhua Hobo. এই আলোচনাটি আপোনালোকলৈ লৈ আনিব এই বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ মৃণাল জ্যোতি গোস্বামীয়ে তেলে আহক দৰ্শক আমি আজি আমাৰ অনুষ্ঠানটোলৈ আগবাঢ়ো নমস্কাৰ আপোনালোকে নিশ্চয় জানে যে কৃষ্ণকান্ত খণ্ডিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ে এই অনুষ্ঠানটিৰ জৰিয়তে আমাৰ শিক্ষাৰ্থীসকলৰ লগতে সৰ্বসাধাৰণ ৰাইজৰ সুবিধাৰ্থে কিছুমান বিষয় আলোচনা কৰিবলৈ লৈছে আজি আমি আলোচনা কৰিবলৈ ওলাইছো অসমীয়াৰ এটি বিষয় বিষয়টি হল অসমীয়া সাহিত্যৰ যুগ বিভাজন আমি জানো অসমীয়া সাহিত্য আজিৰ পৰা বহু বছৰৰ আগতেই সৃষ্টি হৈছিল প্ৰায় নবম দশম শতিকাতেই আৰম্ভ হোৱা চৰ্যাপদতেই অসমীয়া সাহিত্যৰ উৎমুকনি উঠিছিল বুলি কোৱা যায় মূলতঃ লিখিত সাহিত্যৰ তাৰ বহু আগৰেই পৰাই অসমীয়া সাহিত্যৰ মৌখিক সাহিত্য প্ৰচলন থকাৰ আমি প্ৰমাণ দেখিবলৈ পাওঁ তেতিয়াৰ পৰা আজিলৈকে যিমানবোৰ সাহিত্য ৰচনা হৈছে সেই সাহিত্যসমূহক অসমীয়া সাহিত্যৰ ইতিহাসকাৰসকলে বেলেগ বেলেগ ধৰণে তেওঁলোকৰ নিজা নিজা ধৰণে বিভাজন কৰি আলোচনা কৰিবলৈ চেষ্টা কৰিছে আমি আজি সেই বিভাজনসমূহৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম আজিৰ আলোচনাত মূলতঃ অন্তৰ্ভুক্ত হৈছে দুটি বিষয় এটি হ'ল অসমীয়া সাহিত্যৰ সামগ্ৰিক ইতিহাসৰ আভাস দাঙি ধৰা আৰু দ্বিতীয়তে অসমীয়া সাহিত্যৰ ইতিহাসকাৰসকলে কেনেধৰণে তেওঁলোকে কি পৰ্যায়ত বা কেনেধৰণে অসমীয়া সাহিত্যক যুগ বিভাজন কৰিছে সেই বিষয়ে আলোচনা কৰা অসমীয়া সাহিত্যৰ যুগ বিভাজন বুলি ক'লে আমাৰ মনলৈ আহে যে অতীজৰে পৰা যেতিয়াৰ পৰা লিখিত সাহিত্য আৰম্ভ হৈছে তেতিয়াৰে পৰা সেই সময়ছোৱাত কিন্তু কোনো ধৰণৰ অসমীয়া সাহিত্যৰ যুগ বিভাজন কৰা হোৱা নাছিল ব্ৰিটিছসকলে অসম দেশ অধিকাৰ কৰাৰ পিছত যেতিয়া বিভিন্ন সাহিত্যিকে সাহিত্য ৰচনা কৰিবলৈ ল'লে তাৰ পাছত সেই সময়ছোৱাতেই সাহিত্যৰ বুৰঞ্জীও প্ৰণয়ন কৰিবলৈ আৰম্ভ কৰিলে সেই সাহিত্যৰ বুৰঞ্জী প্ৰণয়ন কৰা লোকসকলে অসমীয়া সাহিত্যক তেওঁলোকৰ বিচাৰ বুদ্ধি বিবেচনাৰে বিজ্ঞানসন্মতভাৱে যুগ বিভাজন কৰিবলৈ চেষ্টা কৰি আহিছে আৰু সেই চেষ্টা আজিও অব্যাহত আছে আমি তাৰে কেইটামান বিষয়ে আলোচনা কৰিব বিচাৰিম আমি যদি চাওঁ যে অসমীয়া সাহিত্যৰ যুগ বিভাজন কোনে কৰিছে আমি একেবাৰে পুৰণি ক্ষেত্ৰত পাওঁ হেমচন্দ্ৰ গোস্বামীয়ে কৰিছে তাৰপিছত দেৱেন্দ্ৰনাথ বেজবৰুৱাই কৰিছে ডিম্বেশ্বৰ নেওগে বিভাজন কৰিছে সত্যেন্দ্ৰনাথ শৰ্মাই বিভাজন কৰিছে মহেশ্বৰ নেওগে বিভাজন কৰিছে হেমন্ত কুমাৰ শৰ্মাই বিভাজন কৰিছে আনন্দৰাম বৰুৱা ভাষা সাহিত্য সংস্কৃতি সন্থা তাক আমি এইবিলাক বুলি কওঁ তেওঁলোকে প্ৰণয়ন কৰা সাহিত্যৰ বুৰঞ্জীসমূহত একো একোটা খণ্ড বিভাজন কৰিছে এই বিভাজনসমূহৰ বিষয়ে আজি আমি ইয়াত আলোচনা কৰিবলৈ চেষ্টা কৰিম আমি পোনপ্ৰথমে আৰম্ভ কৰিব লাগিব হেমচন্দ্ৰ গোস্বামীৰ বিভাজনটিৰে হেমচন্দ্ৰ গোস্বামীয়ে এই বিভাজনটি আৰম্ভ কৰিছিল তেওঁৰ সাহিত্যৰ চানেকী নামৰ কিতাপখন প্ৰণয়ন কৰোঁতে তেওঁ পোনপ্ৰথমতে জোনাকীৰ তৃতীয় বছৰ দ্বিতীয় সংখ্যাত এই বিষয়ে লিখিছিল তেতিয়া তেওঁ প্ৰথম কথা কৈছিল যে প্ৰথম ভাগটো কৰিছিল অসমীয়া ভাষাৰ উৎপত্তিৰে পৰা শংকৰদেৱৰ জন্মলৈকে দ্বিতীয় ভাগটো কৰিছিল শংকৰদেৱৰ জন্মৰ পৰা ইংৰাজে অসম দেশ লোৱালৈকে আৰু তৃতীয় ভাগটো কৰিছিল ইংৰাজ ৰাজত্বৰ পাতনিৰে পৰা আজিলৈকে মন কৰিব ইয়াত আজিলৈকে শব্দ ব্যৱহাৰ কৰা হৈছে এই আজিলৈকে বুলি কওঁতে হেমচন্দ্ৰ গোস্বামীয়ে জোনাকীৰ সেই সময়ছোৱালৈকেহে তেওঁ কথাখিনি কৈছে বা জোনাকীৰ পৰৱৰ্তী সময়ৰ এটা নিৰ্দিষ্ট সময়সীমাতে আমি সেই আলোচনা সামৰিব লাগিব পৰৱৰ্তী সময়ত তেওঁ আকৌ আলোচনা কৰিবলৈ গৈ আৰু অকণমান ভাৱে অধিক স্পষ্টৰূপে এই ভাগখিনি কৰি দেখুৱাইছে তেওঁ তেতিয়া কৰিছে প্ৰথমতেই কৰিছে গীতিযুগ বুলি কৈছে খ্ৰীষ্টাব্দ 600ৰ পৰা 800ৰ ভিতৰত যিখিনি অসমীয়া সাহিত্য ৰচনা হৈছে সেই সাহিত্যসমূহক তেওঁ গীতিযুগত অন্তৰ্ভুক্ত কৰিছে তাৰ পাছতে আহিছে মন্ত্ৰ আৰু ভনিতা যুগ খ্ৰীষ্টাব্দ 800ৰ পৰা 1200ৰ ভিতৰত ৰচিত সাহিত্যৰাজিক তেওঁ এই যুগটোৰ ভিতৰত অন্তৰ্ভুক্ত কৰিছে এই সময়ছোৱাতেই অসমীয়া সাহিত্যৰ লিখিত সাহিত্যৰো আৰম্ভ হৈছিল তাৰ পিছতে আহিছে
প্রাক বৈষ্ণব যুগ আমি জানো প্রাক বৈষ্ণব যুগৰ পাঁচগৰাকী কবি আছে তেওঁলোকৰ সাহিত্যৰ আজি শংকৰদেৱৰ জন্মৰ আগৰ সময়লৈকে বিস্তৃত হৈ আছে সেই সময়ছোৱা খ্ৰীষ্টাব্দ 1200ৰ পৰা 1450 খ্ৰীষ্টাব্দৰ সময়ছোৱাক হেমচন্দ্ৰ গোস্বামীয়ে প্ৰাক বৈষ্ণৱ যুগ বুলি কৈছে তাৰ পিছত কৈছে বৈষ্ণৱ যুগ এই যুগছোৱাৰ সময়সীমা তেওঁ নিৰ্ধাৰণ কৰিছে 1450ৰ পৰা 1600 খ্ৰীষ্টাব্দ তাৰ পাছত ভাগ কৰিছে বিস্তাৰ যুগ হিচাপে বিস্তাৰ যুগ বুলি কওঁতে তেওঁ কৈছে অসমীয়া সাহিত্যই এই সময়ছোৱাতে বিস্তাৰ লাভ কৰিছিল এই সময়ছোৱাক তেওঁ নিৰ্ধাৰণ কৰিছে 1600 শতিকাৰ পৰা 1800 শতিকা 1800 শতিকাৰ পৰা বৰ্তমানলৈকে তেওঁ এই যুগটোক বৰ্তমান যুগ বুলি উল্লেখ কৰিছে এই বিভাজনটোত আমি দেখোঁ যে কিছু পৰিমাণে তেওঁ প্ৰথম অৱস্থাত যিটো বিভাজন কৰিছিল সেই বিভাজনতকৈ এই বিভাজনটোত কিছু পৰিমাণে স্পষ্ট কথা স্পষ্টভাৱে তেখেতে কিছুমান কথা উল্লেখ কৰিছে আৰু অসমীয়া সাহিত্যৰ যুগ বিভাজনৰ ক্ষেত্ৰত এই বিভাজনটো এটি মাইলৰ খুঁটা হিচাপে চিহ্নিত হৈ ৰ'ব ইয়াৰ পাছৰ বিভাজনটো আমি দেখা পাওঁ দেবেন্দ্ৰনাথ বেজবৰুৱাদেৱে কৰা 1855 শকত অসমীয়া ভাষা আৰু সাহিত্যৰ বুৰঞ্জী নামৰ তেখন এখন গ্ৰন্থ প্ৰণয়ন কৰিছিল এই গ্ৰন্থখনত তেখেতে অসমীয়া সাহিত্যৰ যুগ বিভাজনটিও উল্লেখ কৰি গৈছে তেওঁ মূলতঃ তিনিটা ভাগত ভাগ কৰি অসমীয়া সাহিত্যৰ যুগ বিভাজন কৰিছে প্ৰথম ভাগটি হ'ল আদি যুগ অসমীয়া ভাষা আৰম্ভ হোৱাৰ পৰা শংকৰদেৱৰ জন্মলৈকে যিখিনি সাহিত্য ৰচিত হৈছে সেয়া লাগিলে মৌখিক সাহিত্যই হওক লিখিত সাহিত্যই হওক এই সকলোখিনি সাহিত্য তেওঁ এই যুগটোৰ ভিতৰত অন্তৰ্ভুক্ত কৰিছে তাৰ পিছৰ যুগটোৰ কথা কৈছে যে মাজৰ যুগ বা উন্নতিৰ যুগ এই যুগটোক তেওঁ শংকৰী যুগ হিচাপেও নামাকৰণ কৰিছে শংকৰদেৱৰ জন্মৰ পৰা ইংৰাজী শাসনভাৰ লোৱালৈকে অৰ্থাৎ 1371 শকৰ পৰা 1748 শকলৈকে এই সময়ছোৱাত ৰচিত সাহিত্যৰাজি তেওঁ এই মাজৰ বা উন্নতিৰ যুগটোৰ ভিতৰত সামৰি লৈছে শেষৰ ভাগটো কৰিছে বৰ্তমান যুগ 1826 খ্ৰীষ্টাব্দৰ পৰা এই সাহিত্যৰ বুৰঞ্জীখন ৰচিত হোৱালৈকে এই সময়ছোৱাত ৰচিত সাহিত্যসমূহক তেওঁ বৰ্তমান যুগৰ সাহিত্য হিচাপে অন্তৰ্ভুক্ত কৰিছে তেওঁৰ মতে এই যুগৰ অৱস্থা যদিও আমাৰ কাৰণে একেবাৰে খোলোচা নহয় তথাপি আচাৰ ব্যৱহাৰ ভাষাৰ গ্ৰহণগতিৰ পক্ষে আজিকালি বহুতো বেমেজালি কমিছে এই যুগৰ বুৰঞ্জী পোৱা টান কাৰণ তেতিয়া হিন্দুসকলৰ বুৰঞ্জী লেখা প্ৰথা নাছিল এই পূৰ্বৰ যুগটোৰ কথা ক'বলৈ গৈ তেওঁ এই মন্তব্যটি কৰিছে শংকৰদেৱৰ যুক্তিক উন্নতিৰ যুগ আখ্যা দি অসমীয়া সাহিত্যৰ সমৃদ্ধিৰ আভাস তেওঁ দাঙি ধৰিছে আৰু পৰৱৰ্তী সময়ত ব্ৰিটিছ শাসকসকলে অসম দেশ গ্ৰহণ কৰি লোৱাৰ পিছৰে পৰা ৰচিত সাহিত্যৰাজিত এই সময়ছোৱাতে আধুনিক সাহিত্য ব্ৰিটিছসকলৰ যি শিক্ষা ব্যৱস্থা আছিল সেই শিক্ষা ব্যৱস্থাত শিক্ষা গ্ৰহণ কৰি কেইবাজনো অসমীয়া সাহিত্যিকে সাহিত্য ৰচনা কৰিবলৈ আৰম্ভ কৰিছিল আৰু লাহে লাহে আধুনিক সাহিত্য ৰোমান্টিক সাহিত্যৰে আৰম্ভ হৈ অসমীয়া সাহিত্যলৈ সোমাই আহিছিল এই যুগটোক তেওঁ সেইবাবে আধুনিক যুগ বুলি উল্লেখ কৰিছে অসমীয়া সাহিত্যৰ এগৰাকী উল্লেখযোগ্য সাহিত্যিক তথা ইতিহাসকাৰৰ নাম আমি যদি ল'বলৈ যাওঁ তেওঁৰ নামেই হ'ল বাণীকান্ত কাকতি আছামিজ ইটছ ফৰ্মেশ্যন এণ্ড ডেভেলপমেণ্ট নামৰ তেওঁৰ গৱেষণা গ্ৰন্থখন অসমীয়া সাহিত্য ভাষা সাহিত্যৰ সকলো ছাত্ৰ ছাত্ৰীৰ বাবে সাজপুথি বুলিয়েই আজিও বিবেচিত হৈ আহিছে তেওঁ মূলত অসমীয়া ভাষাৰ বিজ্ঞানসংগ আলোচনা কৰিবলৈ বিচাৰিছিল এই পুথিখনৰ মাজেদি যদিও তাৰ মাজত তেওঁ অসমীয়া সাহিত্যৰো যুগ বিভাজনৰ কথা উল্লেখ কৰিছে তেওঁ প্ৰথমতেই কৈছে প্ৰাচীন অসমীয়া স্তৰ তেওঁ চতুৰ্দশ শতিকাৰ পৰা ষষ্ঠদশ শতিকাৰ শেষলৈকে সময়ছোৱাক ৰাখিছে তেওঁ এই ভাগটিক আকৌ দুটা ভাগত বিভক্ত কৰিছে প্ৰাক বৈষ্ণৱ যুগ আৰু বৈষ্ণৱ যুগ তেওঁৰ দ্বিতীয় ভাগটো আছিল মধ্য অসমীয়া স্তৰ সপ্তদশ শতিকাৰ পৰা ঊনবিংশ শতিকাৰ আৰম্ভণিলৈকে এই যুগটোক তেওঁ বৰ এটা বেলেগ এটা নামেৰেও উল্লেখ কৰি গৈছে সেইটো হ'ল আহোম ৰাজ শাসনকেন্দ্ৰিক গদ্য যুগ এই যুগতেই গদ্য সাহিত্যৰ বিকাশ সাধন হৈছিল সেইবাবে হয়তো তেওঁ এই ধৰণে কথা কৈছিল আৰু ৰাজ পৃষ্ঠপোষকতাত এক ধৰণৰ সাহিত্য সৃষ্টি হৈছিল সেইবাবে হয়তো তেওঁ এই কথাখিনি উল্লেখ কৰি গৈছে তৃতীয় স্তৰটো কৈছে তেওঁ আধুনিক অসমীয়া স্তৰ ঊনবিংশ শতিকাৰ আৰম্ভণিৰ পৰা বৰ্তমানলৈকে এই সময়ছোৱাত ৰচিত সাহিত্যৰাজিক তেওঁ এই যুগটোৰ ভিতৰত অন্তৰ্ভুক্ত কৰিছে সাহিত্যৰ ইতিহাসকাৰসকলৰ ভিতৰত আৰু এগৰাকী ইতিহাসকাৰ হ'ল ডিম্বেশ্বৰ নেওগ তেখেতে অসমীয়া সাহিত্যৰ ইতিহাস ৰচনা বিজ্ঞানসন্মতভাৱে ইতিহাস ৰচনা কৰি অসমীয়া সাহিত্যৰ ইতিহাস ৰচনাৰ ক্ষেত্ৰত বাট নিদৰ্শন বা বাট প্ৰদৰ্শন কৰি গৈছে
এজন পথপ্ৰদৰ্শক বুলিও আমি তেখেতক ক'ব পাৰোঁ। তেওঁৰ যুগ বিভাজন দিছিল এনে ধৰণৰ আদি যুগ 800 খ্ৰীষ্টাব্দৰ পৰা 1200 খ্ৰীষ্টাব্দ, প্ৰাক বৈষ্ণৱ যুগ 1200ৰ পৰা 1450, বৈষ্ণৱ যুগ 1450ৰ পৰা 1650, বিস্তাৰ যুগ 1650 খ্ৰীষ্টাব্দৰ পৰা 1830 খ্ৰীষ্টাব্দ আৰু বৰ্তমানৰ যুগ। তেওঁ এই সময়ছোৱা বৰ্তমানৰ যুগৰ সময়ছোৱা 1940 চনতে সামৰিছে। 1830 চনৰ পৰা 1940 চনলৈকে ৰচিত সাহিত্যৰাজিক তেওঁ এই বৰ্তমান যুগৰ সাহিত্য হিচাপে অভিহিত কৰিছে। পৰৱৰ্তী সময়ত অসমীয়া সাহিত্যৰ যুগ বিভাজনৰ ক্ষেত্ৰত আমি আৰু কেইগৰাকীজন ব্যক্তিৰ নাম ল'ব লাগিব আৰু অসমীয়া সাহিত্যৰ ছাত্ৰসকলে আজিও সেইকেইখন কিতাপ তেখেতসকলৰ এখন মূল পুথি হিচাপে অধ্যয়ন কৰে। সত্যেন্দ্ৰনাথ শৰ্মাৰ অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত আৰু মহেশ্বৰ নেওগৰ অসমীয়া সাহিত্যৰ ৰূপৰেখা। 1979 চনত অসমীয়া সাহিত্যৰ ইতিবৃত্ত নামেৰে সত্যেন্দ্ৰনাথ শৰ্মাই এখন পুথি ৰচনা কৰিছিল। পৰৱৰ্তী সময়ত এইখনেই পৰিৱৰ্ধিত ৰূপত অসমীয়া সাহিত্যৰ সমীক্ষাত্মক ইতিবৃত্ত নামেৰে পুনৰ প্ৰকাশ কৰা হয়। এই কিতাপখনত তেওঁ অসমীয়া সাহিত্যৰ বুৰঞ্জী খুব সুন্দৰভাৱে উল্লেখ কৰি গৈছে। অসমীয়া ভাষা আৰু অসমীয়া লিপিৰ ভাগ দাঙি ধৰি ইয়াৰ পিছতেই তেওঁ অসমীয়া সাহিত্যৰ যুগ বিভাজন কৰিছে। এনেদৰে আদি যুগ বুলি কৈছে চৰ্যাপদ আৰু অন্যান্য ৰচনা, মধ্যযুগ, মধ্যযুগক তেওঁ পুনৰ ছটা ভাগত ভাগ কৰিছে, প্ৰাক শংকৰী যুগৰ সাহিত্য, বঙলা অসমীয়া উমৈহতীয়া সাহিত্য, পাচালী সাহিত্য, বৈষ্ণৱ সাহিত্য, শংকৰী যুগ, বৈষ্ণৱ সাহিত্য, শংকৰোত্তৰ যুগ, বিস্তাৰ আৰু অৱসাদকাল খ্ৰীষ্টাব্দ 1700ৰ পৰা 1826লৈ, আৰু শেষৰ ভাগটি কৰিছে তেওঁ বৰ্তমান যুগ। তাতে তেওঁ পুনৰ চাৰিটা ভাগত ভাগ কৰিছে। সেইকেইটা হ'ল বৰ্তমান সাহিত্য, হেমচন্দ্ৰ গুণাভিৰামৰ অভ্যুদয়, ৰমন্যাস যুগ, উত্তৰ স্বাধীনতা কালৰ সাহিত্য। এই যুগ বিভাজনটো যদি আমি লক্ষ্য কৰোঁ, দেখিবলৈ পাওঁ যে খুব বিজ্ঞানসন্মতভাৱে তেখেতে এই যুগ বিভাজনটি কৰিছে। ইয়াতে তেওঁ আমাৰ পুৰণি মৌখিক সাহিত্যৰাজি যুগ বিভাজনৰ পৰা আঁতৰাই ৰাখিছে, যদিও তেওঁৰ সাহিত্যৰ বুৰঞ্জীখনত সেই বিষয়েও আলোচনা সন্নিৱিষ্ট কৰিছে। অসমীয়া সাহিত্যৰ একনিষ্ঠ সাধক গৱেষক মহেশ্বৰ নেওগে অসমীয়া সাহিত্যৰ ইতিহাস অন্বেষণ কৰিবলৈ গৈ কৈ গৈছে যে অসমীয়া সাহিত্যৰ যুগ বিভাজন লৈ পণ্ডিতসকলে নিজৰ নিজৰ মত প্ৰকাশ কৰিছে, আমিও নিজৰ পথ বিচাৰি ল'বলগীয়া হৈছে। তেওঁ 1962 চনত প্ৰথম প্ৰকাশ হোৱা তেওঁৰ অসমীয়া সাহিত্যৰ ৰূপৰেখা নামৰ গ্ৰন্থখনত অসমীয়া সাহিত্যৰ যুগ বিভাজন বৰ সুন্দৰভাৱে লিপিবদ্ধ কৰি গৈছে। তেখেতে অসমীয়া ভাষাৰ উদ্ভৱৰ কথা আলোচনা কৰি কৈছে যে সম্ভৱতঃ 1000 খ্ৰীষ্টাব্দৰ ওচৰা ওচৰি সময়ত আন নব্য ভাৰতীয় আৰ্য ভাষাৰ লগে লগে অসমীয়া ভাষাৰো উৎপত্তি ঘটে। চতুৰ্দশ শতিকাৰ পৰা অসমীয়া সাহিত্যৰ মুক্ত অবিৰত ধাৰা ববলৈ আৰম্ভ কৰে। ইয়াৰ আগতে অসমীয়া ভাষাৰ পৰিষ্কাৰ ৰূপৰ নিদৰ্শন পোৱা নাযায়। তেওঁ অসমীয়া সাহিত্যৰ যুগ বিভাজনৰ ক্ষেত্ৰত অলপ বেলেগ ধৰণে তেওঁ নিজৰ ধৰণে কৰিছে। তেওঁ প্ৰথম ভাগটোক কৈছে বৌদ্ধ যুগ। তেওঁ বৌদ্ধ যুগ বুলি এইবাবেই কৈছে চৰ্যাপদসমূহক তেওঁ এই যুগ সাহিত্যৰাজিৰ ভিতৰত অন্তৰ্ভুক্ত কৰিছে, কাৰণ চৰ্যাপদসমূহ কেৱল অসমীয়া সাহিত্যৰেই নহয়, বঙালী বা মাগধীয় ভাষাৰ লগত সম্পৰ্ক থকা যিবোৰ ভাষা আছিল সেই ভাষাসমূহৰ প্ৰাচীন ৰূপটি ৰচি তাত ৰক্ষিত হৈছে আৰু বৌদ্ধ ধৰ্মাৱলম্বী বা ধৰ্মৰ কথা তাত প্ৰকাশ পাইছে। সেইবাবে তেওঁ এই যুগটোক বৌদ্ধ যুগ হিচাপে নামাকৰণ কৰিছে। তাৰ পিছৰ যুগটোক কৈছে তেওঁ প্ৰাক শংকৰ যুগ। ত্ৰয়োদশ, চতুৰ্দশ আৰু পঞ্চদশ শতিকাৰ সময়ছোৱাক তেওঁ এই যুগৰ অন্তৰ্ভুক্ত কৰিছে। তৃতীয় ভাগটো কৰিছে শংকৰী যুগ। শংকৰদেৱৰ পৰা ভট্টদেৱলৈকে এই সময়ছোৱাক তেওঁ এই যুগটোৰ ভিতৰত অন্তৰ্ভুক্ত কৰিছে। মন কৰিব যে শংকৰদেৱৰ হাততেই অসমীয়া গদ্য সাহিত্যৰ আৰম্ভ হৈছিল যদিও ভট্টদেৱৰ হাততহে ই প্ৰকৃত অৰ্থত সুন্দৰভাৱে প্ৰস্ফুটিত হৈ উঠে আৰু সেইবাবেই আমি ভট্টদেৱকেই অসমীয়া গদ্য সাহিত্যৰ জনক বুলিও আমি অভিহিত কৰোঁ। ইয়াৰ পিছৰ যুগটিক কৈছে তেওঁ শংকৰোত্তৰ যুগ। ভট্টদেৱ গোপালচৰণ আদিৰ পিছৰ পৰা 19 শতিকাৰ প্ৰথম চতুৰ্থাংশলৈ। ইয়াতে তেওঁ আৰু তিনিটা সৰু ভাগ কৰিছে, সত্ৰীয়া সাহিত্য,
ৰাজধানীৰ সাহিত্য, অনিশ্চিত স্থানৰ লেখকৰ সাহিত্য, সত্ৰীয় সাহিত্য বুলি ক'বলৈ গৈ সত্ৰৰ কেন্দ্ৰ কৰি যিবোৰ সাহিত্য সৃষ্টি হৈছিল মূলতঃ চৰিত সাহিত্যসমূহৰ কথা তেওঁ ইয়াত উল্লেখ কৰিছে। ৰাজধানীৰ সাহিত্য বুলি ক'বলৈ গ'লে আমি বুৰঞ্জী সাহিত্যসমূহৰ কথা ক'ব পাৰোঁ, তাৰ লগতে কিছু সংখ্যক ব্যৱহাৰিক সাহিত্যৰ কথাও আমি উল্লেখ কৰিব পাৰোঁ। ঠিক সেইদৰে তৃতীয়টো কৈছে অনিশ্চিত স্থানৰ লেখকৰ সাহিত্য। এই ভাগটোত আমি ব্যৱহাৰিক সাহিত্যৰ কিছু অংশৰ লগতে ৰামায়ণী সাহিত্য বা পুৰাণ সাহিত্য বা মহাভাৰতক আধাৰ হিচাপে লৈ লিখা সাহিত্যৰাজিৰ কথা উল্লেখ কৰিব পাৰোঁ। আৰু একেবাৰে শেষৰ যুক্তিক কৈছে তেওঁ আধুনিক যুগ। আধুনিক যুক্তিও তেওঁ পুনৰ চাৰিটা ভাগত বিভাজন কৰি আলোচনা কৰিছে। তেওঁ প্ৰথম যুক্তিক নাম দিছে আদি ব্ৰিটিছ যুগ, 1826 খ্ৰীষ্টাব্দৰ পাছৰ পৰা অসমীয়া ভাষা পুনৰ প্ৰতিষ্ঠাৰ আগলৈকে, এই সময়ছোৱাক তেওঁ আদি ব্ৰিটিছ যুগ বুলি কৈছে। দ্বিতীয় যুক্তি কৈছে হেমচন্দ্ৰ বৰুৱাৰ কাল, 1873 চনৰ পৰা অসমীয়া ভাষাই পুনৰ প্ৰতিষ্ঠা লাভ কৰাৰ পৰা, অৰ্থাৎ অসমীয়া ভাষাই পুনৰ প্ৰতিষ্ঠা লাভ কৰাৰ পৰা অসমীয়া ভাষা উন্নতি সাধনী সভাৰ প্ৰতিষ্ঠালৈকে, এই সময়ছোৱাক তেওঁ হেমচন্দ্ৰ বৰুৱাৰ কাল বুলি অভিহিত কৈছে। তৃতীয় যুক্তিৰ কথা তেওঁ কৈ গৈছে যে ৰোমান্টিক যুগ বা বেজবৰুৱা যুগ, জোনাকী কাকতখন প্ৰকাশ হোৱাৰ পৰা দ্বিতীয় মহাসমৰলৈকে, অৰ্থাৎ আমি যদি সময়ৰ সীমাৰ ফালৰ পৰা চাওঁ 1889 খ্ৰীষ্টাব্দৰ পৰা 1939 খ্ৰীষ্টাব্দলৈকে, এই সময়ছোৱাক তেওঁ ৰোমান্টিক যুগ বা বেজবৰুৱা যুগ বুলি অভিহিত কৰিছে। আৰু শেষৰ সাহিত্যখিনি কৈছে তেওঁ বৰ্তমান সাহিত্য, দ্বিতীয় মহাসমৰে প্ৰভাৱ বিস্তাৰ কৰা সময়ৰ পৰা বৰ্তমান কাল আৰম্ভ হৈছে বুলি তেওঁ সাহিত্যৰ বুৰঞ্জীখনত লিপিবদ্ধ কৰিছে। তেখেতে যি সময়ত এই সাহিত্যৰ বুৰঞ্জীখন ৰচনা কৰিছিল সেই সময়ৰ পৰা প্ৰায় এতিয়ালৈকে 55 বছৰতকৈ অধিক কাল পাৰ হৈ গৈছে। এই সময়ছোৱাকো আমি আধুনিক যুগটোৰ ভিতৰতে অন্তৰ্ভুক্ত কৰিব পাৰোঁ, কিন্তু পৰৱৰ্তী সময়ত দুই এজন ইতিহাসকাৰে এই যুক্তিক অলপমান বেলেগ বেলেগ ধৰণে বিভাজন কৰিও অন্তৰ্ভুক্ত কৰিছে। অসমীয়া সাহিত্যৰ যুগ বিভাজনৰ ক্ষেত্ৰত যদি আমি নাম লওঁ, আৰু এগৰাকী ব্যক্তিৰ নাম আমি উল্লেখ কৰিব লাগিব, তেখেত হ'ল হেমন্ত কুমাৰ শৰ্মা। হেমন্ত কুমাৰ শৰ্মা ডাঙৰীয়াই অসমীয়া সাহিত্যৰ দৃষ্টিপাত নামৰ গ্ৰন্থখনত অসমীয়া সাহিত্যক স্থলভাৱে দুটা সাধাৰণ ভাগত ভাগ কৰিছে, প্ৰাচীন আৰু আধুনিক। তাৰপিছতেই তেওঁ বিতংভাৱে অসমীয়া সাহিত্যৰ যুগ বিভাজনটি উল্লেখ কৰিছে এনেদৰে, আদি যুগ বুলি কৈছে 10 শতিকাৰ পৰা 1400 শতিকালৈকে, প্ৰাক শংকৰী যুগ 1400 শতিকাৰ পৰা 1500 শতিকাৰ শেষ ভাগলৈ, শংকৰী যুগ 1500 শতিকাৰ শেষ ভাগৰ পৰা 1700 শতিকাৰ শেষলৈকে, উত্তৰ শংকৰী যুগ 1700 শতিকাৰ শেষ ভাগৰ পৰা 19 শতিকাৰ আদি ভাগলৈকে। শেষৰ যুগটি কৈছে তেওঁ আধুনিক যুগ, 19 শতিকাৰ আদি ভাগৰ পৰা বৰ্তমান সময়লৈকে। এই যুক্তিক তেওঁ পুনৰ তিনিটা ভাগত ভাগ কৰিছে, প্ৰাক ৰোমান্টিক যুগ 1836 খ্ৰীষ্টাব্দৰ পৰা 1899 খ্ৰীষ্টাব্দ, ৰোমান্টিক যুগ 1899 খ্ৰীষ্টাব্দৰ পৰা 1939 খ্ৰীষ্টাব্দ, উত্তৰ ৰোমান্টিক বা সাম্প্ৰতিক যুগ 1939 খ্ৰীষ্টাব্দৰ পৰা বৰ্তমানলৈকে। 1939 চনৰ পিছৰ যুগৰ অসমীয়া সাহিত্যত দেশত উদ্ভৱ হোৱা কিছুমান সুকীয়া সমস্যাভিত্তিক চিন্তাৰো প্ৰতিফলন ঘটা দেখিবলৈ পোৱা যায়। সেইবাবে বিষয়বস্তু আৰু ৰচনা ৰীতি দুয়োটাতে নতুনত্ব সূচনা হৈছিল এই সময়ছোৱাতে। এই সময়ছোৱাক হেমন্ত কুমাৰ শৰ্মাই সেইবাবেই উত্তৰ ৰোমান্টিক যুগ, সাম্প্ৰতিক যুগ, স্বৰাজোত্তৰ যুগ বুলিও অভিহিত কৰিছে। অসমৰ অন্যতম ভাষা সাহিত্য অধ্যয়নৰ অনুষ্ঠান আনন্দৰাম বৰুৱা ভাষা কলা সংস্কৃতি সন্থাৰ ফালৰ পৰা অসমীয়া সাহিত্যৰ এখন বহল বুৰঞ্জী প্ৰণয়নৰ আঁচনি হাতত লোৱা হৈছিল। তাৰে কেইবাটাও খণ্ড ইতিমধ্যে প্ৰকাশিত হৈছে। এই সাহিত্যৰ বুৰঞ্জীখন কেইবাটাও খণ্ডত বিভাজন কৰি তেওঁলোকে প্ৰস্তুত কৰিব বিচাৰিছে। সেই বিভাজনটিও আমি সামগ্ৰিকভাৱে অসমীয়া সাহিত্যৰ যুগ বিভাজন বুলিও নিৰ্ধাৰণ কৰি ল'ব পাৰোঁ। তেওঁলোকে প্ৰথম খণ্ডটোত লৈছে আৰম্ভণিৰ পৰা খ্ৰীষ্টাব্দ 1470লৈ, অৰ্থাৎ শংকৰী যুগৰ আগমনলৈকে। দ্বিতীয় খণ্ডটোত তেওঁলোকে লৈছে 1470 খ্ৰীষ্টাব্দৰ পৰা 1630 খ্ৰীষ্টাব্দলৈ, অৰ্থাৎ ভট্টদেৱ আৰু ৰাম সৰস্বতীলৈকে। তৃতীয় খণ্ডটি হ'ল 1630 খ্ৰীষ্টাব্দৰ পৰা 1813লৈ, অৰ্থাৎ শংকৰী যুগৰ শেষৰ পৰা
আত্মারাম শর্মার বাইবেল খন অনুবাদ প্রকাশ লৈকে এইখিনিতে মন কৰিবলগীয়া যে আত্মারাম শর্মার বাইবেল খন 1813 খ্রিস্টাব্দত প্রকাশিত হৈছে বুলি আমি সকলোৱে কৈ আহিছো কিন্তু বাণীকান্ত কাকতিদেৱে তেখেতৰ গৱেষণা পত্রখনত এই কিতাপখন 1819 খ্রিস্টাব্দতহে প্রকাশ হৈছে বুলি মত পোষণ কৰিছে সাম্প্রতি সময়ত দুই এজন ইতিহাসকারে বা গবেষকে এই বিষয়ে গবেষণা কৰি আছে তাৰে এজন গবেষকে মত প্রকাশ কৰিছে যে 1819 খ্রিস্টাব্দতহে এই বাইবেলখন প্রকৃততে ছপা রূপত প্রকাশ পাইছিল চতুর্থ খণ্ডটি হল খ্রিস্টাব্দ 1813ৰ পৰা খ্রিস্টাব্দ 1889লৈ অর্থাৎ জোনাকী যুগৰ আৰম্ভণিলৈকে পঞ্চম খণ্ডটি হৈছে 1889 খ্রিস্টাব্দৰ পৰা 1939 খ্রিস্টাব্দলৈ অর্থাৎ লক্ষ্মীনাথ বেজবৰুৱা চন্দ্ৰকুমাৰ আগৰৱালা আদিৰ মৃত্যু তথা দ্বিতীয় মহাসমৰৰ আৰম্ভণিলৈকে আৰু শেষৰ খণ্ডটি হৈছে ষষ্ঠখণ্ড আৰু সেই ষষ্ঠখণ্ডত সন্নিৱিষ্ট হৈছে 1939 খ্রিস্টাব্দৰ পৰা বৰ্তমানলৈকে লিখিত সাহিত্যৰ ইতিহাস এই গোটেই সাহিত্যৰ ইতিহাসসমূহ আমি দেখিলে আলোচনা কৰিলে দেখিম যে প্ৰত্যেকজনেই নিজা নিজা ধৰণে তেওঁলোকৰ বিচাৰ বুদ্ধি বিবেচনাৰে অসমীয়া সাহিত্যৰ যুগ বিভাজন কৰিছে কিন্তু এই যুগ বিভাজনটিৰ মাজত আমি এটা খুব মিল দেখিবলৈ পাওঁ সেইটো হ'ল শংকৰদেৱক কেন্দ্ৰ কৰি শংকৰদেৱৰ আগৰ সাহিত্য শংকৰদেৱৰ সময়ৰ সাহিত্য আৰু শংকৰদেৱৰ পৰৱৰ্তীকালৰ সাহিত্য শংকৰদেৱৰ মৃত্যুৰ পিছত ৰচিত সাহিত্য বা ইংৰাজসকল অহাৰ পিছত সৃষ্টি হোৱা সাহিত্যৰাজিক অলপ বেলেগ ধৰণে যুগ বিভাজন কৰা হৈছে এই গোটেই আলোচনাটিৰ পৰা মই আশা কৰিছোঁ আপোনালোকে অসমীয়া সাহিত্যৰ যুগ বিভাজন সম্পৰ্কে কিঞ্চিত হ'লেও ধাৰণা লাভ কৰিবলৈ সক্ষম হৈছে পৰৱৰ্তী সময়ত আমি এই যুগ বিভাজনটিৰ আধাৰতে অসমীয়া সাহিত্যৰ ইতিহাস বিভিন্ন ভাগসমূহৰ বিষয়ে বহলাই আলোচনা কৰিবলৈ যত্ন কৰিম ধন্যবাদ প্ৰিয় দৰ্শক ইমান পৰে আপোনালোকলৈ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ দৃশ্যশ্ৰাব্য বিশেষ বিদ্যায়তনিক অনুষ্ঠান সীমাৰ পৰিধি ভাঙি অসমীয়া বিভাগৰ অসমীয়া সাহিত্যৰ যুগ বিভাজন বিষয়ক এটি পাঠভিত্তিক আলোচনা আগবঢ়োৱা হ'ল এই আলোচনাটি আপোনালোকলৈ লৈ আনিলে এই বিশ্ববিদ্যালয়ৰ সহকাৰী অধ্যাপক ডক্টৰ মৃণালজ্যোতি গোস্বামীয়ে আশা ৰাখিছোঁ এই পাঠভিত্তিক আলোচনাটিয়ে আপোনালোকক যথেষ্ট উপকৃত কৰিছে অহা খণ্ডত সীমাৰ পৰিধি ভাঙি অনুষ্ঠানটোৰ জৰিয়তে পুনৰ এটি নতুন বিষয়লৈ আপোনালোকৰ মাজলৈ উভতি আহিম অহা খণ্ডত আপোনালোকলৈ আগবঢ়োৱা হ'ব বাণিজ্য বিভাগৰ ব্ৰেক ইভেণ্ট এনালাইচিছ বিষয়ক এটি পাঠভিত্তিক আলোচনা এই আলোচনাটি আপোনালোকলৈ লৈ আনিব এই বিশ্ববিদ্যালয়ৰ বাণিজ্য বিভাগৰ সহকাৰী অধ্যাপক ডক্টৰ দেৱজিৎ গোস্বামীয়ে প্ৰিয় দৰ্শক আজিলৈ মই সংগীতাই বিদায় লৈছো পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ